দুর্নীতির ক্ষেত্রত শূন্য সহনশীল নীতিক অঙ্গুষ্ঠ বাজপেয়ী ভৱনৰ সিন্ডিকেট কাণ্ডৰ পকেটত বিজেপি নেতা ৰেল সিন্ডিকেটৰ ধন বাজপেয়ী ভৱনলৈ বিজেপিৰ পতাকা জ্বলোৱা যুৱক বাজপেয়ী ভৱনৰ একনিষ্ঠ সেৱক আৰু এবাৰ যা যদি ইমান সাহস আছে এবাৰ যা আৰু লাচিত বুলা তোকো পিটিম তোকো পিটিম এবাৰ গলে এয়া কোনো হিন্দী চিনেমাৰ খলনায়কৰ সংলাপ নহয় বৰঞ্চ দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীল নীতি গ্ৰহণ কৰা বিজেপি দলৰ এজন একনিষ্ঠ সেৱকৰ কথাহে এয়া বিজেপি দলৰ একনিষ্ঠ সেৱক এজন হিমাংশু শেখৰ বৈশ্য কীৰ্তিমান হিমাংশু শেখৰ বৈশ্যৰ গুণ বখানি কেতিয়াও শেষ কৰিব নোৱাৰি বিজেপিত যোগদানৰ পূৰ্বে বাজপেয়ী ভৱনত কোনেও সাহস নকৰা কামটোৱে সংঘটিত কৰিছিল হিমাংশু শেখৰে বিজেপিৰ দলীয় পতাকা ভৰিৰে মোহাৰি অগ্নি সংযোগ কৰিছিল আজিৰ বিজেপি নেতা হিমাংশু শেখৰে গুণীৰ মূলবোজা বিজেপিয়ে সেয়ে অতি সাদৰেৰে হিমাংশু শেখৰ বৈশ্যক আদৰি আনি দলৰ বিশেষ আসনত অধিষ্ঠিত কৰিলে বিজেপি নেতা হৈয়েই গুৰু দায়িত্ব লাভ কৰিলে হিমাংশুৱে নিজৰ লগতে একাংশ দলীয় কৰ্মীক সংস্থাপনৰ লক্ষ্যৰে আজাৰাত আৰম্ভ কৰিলে ৰেলৰ ৰেক চিণ্ডিকেট চিণ্ডিকেট দখলৰ স্বাৰ্থত হিন্দী চিনেমাৰ কাইদাৰে দাবী ধমকি দি বাটৰ কাইট আঁতৰোৱাত ব্যস্ত হ'ল হিমাংশু শেখৰ এন কোম্পানী আৰু এবাৰ যা এবাৰ যা যদি ইমান সাহস আছে এবাৰ যা আৰু বহি থাক নাথাক হয়তো নিজৰ কথা মই তোক যিটো কৈছো দাদা নেক্সট টাইম তাতে নাযাবি লাচিত বুলা তোকো পিটিম তোকো পিটিম এবাৰ গলে ইতিমধ্যে চিণ্ডিকেটৰ এই সমস্ত তথ্য ফাইল কৰিছে ডিৱাই 365ৰ এই বাতৰিৰ পিছত বেছি গুৰুত্বপূৰ্ণ হৈ পৰিল হিমাংশু শেখৰ বৈশ্য দলৰ শীৰ্ষ নেতৃত্বৰে হিমাংশুৰ এতিয়া উঠা বহা প্ৰতিখন দলীয় সভাত গুৰুত্ব বৃদ্ধি পায় হিমাংশুৰ কাৰণ অৰ্থ যোগানৰ যাদুদণ্ড হিমাংশু শেখৰ বৈশ্যৰ হাতত দলীয় নেতাৰে বিলাসী গাড়ী কিনাৰ সপোনো পূৰ কৰিব পাৰে হিমাংশুৱে মুঠতে বাজপেয়ী ভৱনত হিমাংশু কহিনুৰ হীৰা সুশীল পাটোৱাৰীৰ ৰিপৰ্ট DY365